নমস্কাৰ বন্ধুসকল, মোৰ নাম সীমান্ত নেওগ। মই ইউটিউবত এটা নতুনকৈ চেনেল খুলিছোঁ, তাকে আজি এইটো প্ৰথম ব্লগ। এইবোৰৰ ওপৰত একো অভিজ্ঞতা নাই, তেও ভাবিছোঁ এনেই থকা সময়খিনি মই এটা দুটা ভিডিঅ' বনাই দি থাকোঁ ইউটিউবত। তাকে আজি ভাবিছোঁ বিল্ডিঙৰ ওপৰত এখন বাগিচা দেখুৱাম, যিখন বাগিচা 8টা ফ্ল'ৰ ওপৰত আছে। আশা কৰোঁ সকলোৱে চাই ভাল পাব। ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। এইখনে এখন বাগিচা যিখনৰ কথা মই আপোনালোকক ভিডিঅ'ত কৈছিলোঁ। বিল্ডিঙৰ ওপৰত ইমান ধুনীয়াকৈ এখন বাগিচা সজাইছে, দেখিবলৈ পাইছে আপোনালোকে। সেইটো চাইডে ইমান ধুনীয়া এটা পৰিৱেশ। এতিয়া গৰম দিনত ৰাতি ইয়াত বহুত ধুনীয়া বতাহ মাৰি থাকে, বহিবলৈ বহুত ধুনীয়া সুবিধা আছে। চকী টকীও আছে ইয়াত ৰাখি থৈছে। এইখিনি ঘাঁহ দেখিছে, এইখিনি ঘাঁহ নহয় একচুৱেলি মেট হয়, এখন ইয়াত পাৰি থৈছে। দেখিছে ফুল ফুলি আছে। দেখিছে এয়া ওপৰত পাচলি, ইয়াৰ গছত ভেন্দি লাগি আছে, দেখিছেনে? ভেন্দি লাগি আছে, এয়া জলকীয়া, কেপচিকাম, এয়া লাগি আছে কেপচিকাম, দেখিবলৈ পাইছে আপোনালোকে। আৰু বহুতো শাক আছে ইয়াত, পালেং, ইয়াতো বহুতখিনি ফুল আছে। এয়া বিলাহী লাগিছে, দেখিবলৈ পাইছে দুটাকৈ বিলাহী লাগিছে। ইয়াততো বহুতখিনি লাগি আছে বিলাহী। এয়া অমিতা, অমিতা লাগিছে। কাৰ্টুনত মাটি ভৰাই অমিতা গছ। তিনিটা অমিতা লাগি আছে। আবেলি টাইমত ইয়াত বহুত ধুনীয়া বতাহ মাৰে, জোৰোণৰ ধুনীয়াকৈ ওলাই থাকে। সেইফালে এখন চিৰিয়াখানা, গৰম দিনত বহুত ধুনীয়া বতাহ মাৰি থাকে। এয়া দেখিবলৈ পাইছে নেমু, এইটো কাজি নেমু, কাজি নেমু লাগিছে, বহুতখিনি লাগিছে, সৰু হৈ আছে এইটো নেমু, এইটো হ'ল নেমু। মাছৰ কাৰ্টুনত পাচলি খেতি, গাঁৱত ইমান মাটি থাকিও মানুহৰ খেতি কৰিবলৈ সময় নাই, কিন্তু এই টাউনত মাছৰ কাৰ্টুনত মাটি ভৰাই ইমান ধুনীয়াকৈ ইমানখিনি খেতি কৰিছে। ইয়াতো ইয়াত বেঙেনা লগাইছে, বেঙেনা ফুলিছে, ইয়াত ডাঙৰ হ'ব।
আশা করো ভিডিওটো চাই সকলোৱে ভাল পালে তেন্তে লাইক কমেন্ট আর শেয়ার করব আর সাবস্ক্রাইব করবলে নাপাহরিব।